নমস্কাৰ ফ্ৰেণ্ডসকল, আই জে টেকনিকেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডসকল, আজিও আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ফ্ৰেণ্ডসকল ইম্পৰ্টেণ্ট এটা ভিডিঅ' লৈ আহিছোঁ। চ' ফ্ৰেণ্ডসকল, ভিডিঅ'টো আপোনালোকে ক'তো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। ফ্ৰেণ্ডসকল, আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ফ্ৰেণ্ডসকল ইম্পৰ্টেণ্ট হ'ব। ফ্ৰেণ্ডসকল, যোৱাকালি মই অৰুণোদয় স্কিমৰ ওপৰত এটা ভিডিঅ' আপলোড কৰিছিলোঁ আৰু ফ্ৰেণ্ডসকল সেই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাইছিলোঁ যে আপোনালোকে কেনেকৈ অৰুণোদয় স্কিমৰ কাৰণে আবেদন কৰিব। আৰু ফ্ৰেণ্ডসকল, যোৱাকালি ভিডিঅ'টোত মই আপোনালোকক যিখন ফৰ্ম দিছিলোঁ সেই ফৰ্মখন ফ্ৰেণ্ডসকল বহুতো পঞ্চায়তৰ পৰা ৰাইজক দিয়া হৈছিলে, সেইকাৰণে ফ্ৰেণ্ডসকল আমি ভিডিঅ' বনাই আপোনালোকক এই ফৰ্মখন দিছিলোঁ। তো ফ্ৰেণ্ডসকল, এতিয়া ফাইনেলি গভৰ্ণমেণ্ট অফ আসামৰ তৰফৰ পৰা ফ্ৰেণ্ডসকল ফাইনেলি অৰুণোদয় স্কিমৰ ফ্ৰেণ্ডসকল ফৰ্মখন মুকলি কৰি দিয়া হৈছে, ৰিলিজ কৰা হৈছে। ফ্ৰেণ্ডসকল, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম আপোনালোকে কেনেকৈ এই ফৰ্মখন ফিল আপ কৰিব। ফ্ৰেণ্ডসকল, আৰু এটা কথা শুনিবলৈ পাইছোঁ যে ফ্ৰেণ্ডসকল এই ফৰ্মখন ফিল আপ কৰাৰ নামত বহুতে ফ্ৰেণ্ডসকল আপোনালোকৰ পৰা 100 টকা 200 টকাকৈ আপোনালোকৰ পৰা লৈ আছে। চ' ফ্ৰেণ্ডসকল, আপোনালোকে আজিৰ এই ভিডিঅ'টো ফ্ৰেণ্ডসকল আপোনালোকে ষ্টেপ বাই ষ্টেপ আপোনালোকে চাই থাকক। ফ্ৰেণ্ডসকল, আপোনালোকে কাকো এটকাও ফ্ৰেণ্ডসকল আপোনালোকে দিব নালাগে, আপোনালোকে নিজে নিজে ফ্ৰেণ্ডসকল এই ফৰ্মখন আপোনালোকে ফিল আপ কৰিব পাৰে। চ' ফ্ৰেণ্ডসকল, ইয়াত আপোনালোকে চাওক, ইয়াত ফৰ্মখন আপোনালোকে দেখিবলৈ পাইছে। ইয়াত আপোনালোকে চাওক গভৰ্ণমেণ্ট অফ আসাম ফিনেন্স ডিপাৰ্টমেণ্ট অসম চৰকাৰ বিত্ত বিভাগ। ইয়াত ফ্ৰেণ্ডসকল আপোনালোকে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়াত ফটোখন দেখিবলৈ পাইছে। ইয়াত অসমৰ বিত্ত তথা স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াৰ ইয়াত ফটোখন আপোনালোকে দেখিবলৈ পাইছে। তাৰপিছত ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত এপ্লিকেশ্যন নাম্বাৰটো আপোনালোকে দিব নালাগে। তাৰপিছত ডিষ্ট্ৰিক্ট নেম ফ্ৰেণ্ডসকল আপোনালোকে আপোনালোকৰ জিলাৰ নামটো দিব লাগিব। তাৰপিছত ফ্ৰেণ্ডসকল নগৰ অৰ গ্ৰাম, যদি ফ্ৰেণ্ডসকল আপোনালোকে নগৰ অঞ্চলৰ পৰা ফৰ্মখন ফিল আপ কৰি আছে তেন্তে ফ্ৰেণ্ডসকল আপোনালোকে আৰ্বানৰ টিক লগাব। আৰু ফ্ৰেণ্ডসকল যদি আপোনালোকে গাঁও অঞ্চলৰ পৰা আবেদনটো কৰি আছে তেন্তে ফ্ৰেণ্ডসকল আপোনালোকে ৰুৰেলত টিক লগাব। তাৰপিছত ফ্ৰেণ্ডসকল আপোনালোকে ডেটটো আপোনালোকে দিব লাগিব যোনদিনাখন ফ্ৰেণ্ডসকল আপোনালোকে আবেদনটো কৰি আছে। তাৰপিছত ফ্ৰেণ্ডসকল আপোনালোকে চাওক এপ্লিকেণ্ট ডিটেইলছ আবেদনকাৰীৰ বিৱৰণ আপোনালোকে দিব লাগিব। ইয়াত ফ্ৰেণ্ডসকল আপোনালোকে খণ্ড নাম নগৰৰ স্থায়ী সংস্থা, তো ফ্ৰেণ্ডসকল আপোনালোকে আপোনালোকৰ খণ্ড নামটো ইয়াত দিব লাগিব। তাৰপিছত গাঁও পঞ্চায়তৰ নাম দিব বা ফ্ৰেণ্ডসকল আপোনালোকে নগৰৰ নাম দিব, টাউনৰ নাম দিব। যদি ফ্ৰেণ্ডসকল আপোনালোকে বানৰ পৰা আপোনালোকে আবেদনটো কৰি আছে তেন্তে ফ্ৰেণ্ডসকল আপোনালোকে নগৰৰ নামটো ইয়াত দিব লাগিব। তাৰপিছত ফ্ৰেণ্ডসকল আপোনালোকে ভিলেজ নেম অৰ ৱাৰ্ড নাম্বাৰ, আপোনালোকৰ গাঁৱৰ নামটো দিব পাৰে বা ফ্ৰেণ্ডসকল আপোনালোকে ৱাৰ্ড নাম্বাৰটো দিব পাৰে। তাৰপিছত ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে চব বাস কৰা নগৰ অঞ্চলৰ নাম, লোকেলিটি ইন টাউন, তো ফ্ৰেণ্ডসকল আপোনালোকে বাস কৰা নগৰ অঞ্চলৰ নামটো আপোনালোকে ইয়াত দিব লাগিব। তাৰপিছত আপোনালোকে চাওক আবেদনকাৰীৰ নামৰ প্ৰথম অংশ, আপোনাৰ নামৰ প্ৰথম অংশ ইয়াত দিব লাগিব। তাৰপিছত মিডিল নেম, লাষ্ট নেম, আপোনালোকে নামৰ শেষৰ অংশ দেখিবলৈ পাইছে। এক্সাম্পল হিচাপত মই ফ্ৰেণ্ডসকল আপোনালোকক কৈ দি আছোঁ। ধৰি লওক ফ্ৰেণ্ডসকল আপোনালোকৰ নাম দীপক কুমাৰ বিশ্বাস, তো ফ্ৰেণ্ডসকল প্ৰথমতে আপোনালোকে এপ্লিকেণ্ট ফাৰ্ষ্ট নেমটো আপোনালোকে দীপক লিখিব, তাৰপিছত মিডিল নেম কুমাৰ লিখিব আৰু লাষ্ট নেমত বিশ্বাস লিখিব। চ' ফ্ৰেণ্ডসকল তেনেকৈ আপোনালোকৰ যদি মিডিল নেম নাথাকে আপোনালোকে ফ্ৰেণ্ডসকল ফাৰ্ষ্ট নেম আৰু লাষ্ট নেমটো আপোনালোকে লিখিলে হৈ যাব। তাৰপিছত ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত চাওক জেণ্ডাৰটো আপোনালোকে ছিলেক্ট কৰিব লাগিব। চ' ফ্ৰেণ্ডসকল ইয়াত এই আঁচনিটো ফ্ৰেণ্ডসকল কেৱল মহিলাসকলৰ কাৰণে, চ' ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত ফিমেলৰ টিক লগাব লাগিব। তাৰপিছত ফ্ৰেণ্ডসকল আপোনালোকৰ ডেট অফ বাৰ্থ আপোনালোকে লিখিব লাগিব বা ফ্ৰেণ্ডসকল আপোনালোকে আপোনালোকৰ বয়সটো ইয়াত লিখি দিব পাৰে। তাৰপিছত ফ্ৰেণ্ডসকল ইয়াত হাউচ নাম্বাৰটো আপোনালোকে দেখিবলৈ পাইছে, আপোনালোকৰ ঘৰৰ নাম্বাৰটো আপোনালোকে দিব লাগিব। যদি ফ্ৰেণ্ডসকল আপোনালোকে নাজানে ফ্ৰেণ্ডসকল আপোনালোকে ভোটাৰ লিষ্টৰ পৰা ফ্ৰেণ্ডসকল আপোনালোকে হাউচ নাম্বাৰটো লৈ ল'ব। তাৰপিছত ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে চাওক বসতি স্থান, আপুনি বাস কৰা ফ্ৰেণ্ডসকল ঠাইখনৰ নামটো আপোনালোকে ইয়াত দিব লাগিব, গাঁৱৰ নামটো আপোনালোকে দিব পাৰে। তাৰপিছত পুলিচ ষ্টেচন আপোনালোকৰ থানাৰ নামটো আপোনালোকে দিব। তাৰপিছত পাৰা বা পথৰ নাম ফ্ৰেণ্ডসকল আপোনালোকে দিব পাৰে। তাৰপিছত পিনক'ডটো ফ্ৰেণ্ডসকল আপোনালোকে দিব লাগিব। তাৰপিছত কণ্টেক্ট নাম্বাৰ, আপোনালোকৰ মোবাইল নাম্বাৰটো আপোনালোকে দিব লাগিব। এতিয়া ফ্ৰেণ্ডসকল আহিলে আপোনালোকৰ পৰিয়ালৰ বিৱৰণ, ফেমিলিৰ ডিটেইলছখিনি ফ্ৰেণ্ডসকল আপোনালোকে দিব লাগিব। ইয়াত আপোনালোকে ক্ৰমিক নাম্বাৰ 1, 2, 3, 4, 5 আপোনালোকৰ পৰিয়ালৰ যিমানজন মানুহ আছে আপোনালোকে ক্ৰমিক নাম্বাৰটো আপোনালোকে ভৰাই দিব। তাৰপিছত ফ্ৰেণ্ডসকল আপোনালোকৰ পৰিয়ালৰ মেম্বাৰৰ নামখিনি আপোনালোকে ইয়াত দিব লাগিব। তাৰপিছত বয়সটো দিব ফ্ৰেণ্ডসকল। তাৰপিছত ফ্ৰেণ্ডসকল আপোনালোকে জেণ্ডাৰটো লিখি ল'ব। তাৰপিছত সম্পৰ্কৰ স্থিতি, ৰিলেশ্যনশ্বিপ ষ্টেটাছ, আপোনাৰ লগত পৰিয়ালৰ মানুহৰ সম্পৰ্কৰ স্থিতি ফ্ৰেণ্ডসকল আপোনালোকে লিখিব লাগিব। যদি ফ্ৰেণ্ডসকল আপোনাৰ সম্পৰ্ক পুত্ৰ, বোৱাৰী, কন্যা, নাতি, নাতিনী যি হয় ফ্ৰেণ্ডসকল আপোনালোকে সম্পৰ্কটো ইয়াত ভৰাব লাগিব। তাৰপিছত ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত দেখিবলৈ পাইছে প্ৰায়ৰিটি ষ্টেটাছ, তো ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে চাওক DSWDY, তো ফ্ৰেণ্ডসকল আপোনালোকে নুবুজিব পাৰে, আপোনালোকে অলপ তললৈ আহিব। তললৈ অহাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে D4 Divorce, বিবাহ বিচ্ছেদ হৈ যদি কোনোবা আহিছে। তাৰপিছত ফ্ৰেণ্ডসকল S Separated, যদি স্বামীৰ পৰা যদি পৃথক তেন্তে ফ্ৰেণ্ডসকল আপোনালোকে এছৰ টিক ল'ব লাগিব।
আৰু ইয়াত দেখিবলৈ পাইছে বিধৱা যদি কোনোবা হয় তেন্তে ফ্ৰেণ্ডসকল আপোনালোকে ডাব্লিউ টিক লগাব আৰু ফ্ৰেণ্ডসকল যদি কোনোবা বিকলাংগ হয় তেন্তে ফ্ৰেণ্ডসকল আপোনালোকে ডি ৱাই টিক লগাব চ' ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে যিখিনি মানুহৰ নাম দিব তারপরা যদি ফ্রেন্ডসকল কোনোবা বিকলাঙ্গ হয় কোনোবা ডিভোর্স হয়ে আছে বা ফ্রেন্ডসকল বৃদ্ধ বিধবা হয় তো ফ্রেন্ডসকল আপনাদেরকে ইয়াত তলরপরা চাই আপনাদেরকে টিক লগাই দিব তো ফ্রেন্ডসকল এতিয়া আহিছে ব্যাংক একাউন্ট ডিটেইলস অফ দি অ্যাপ্লিকেন্ট আবেদনকারী ব্যাংক একাউন্টর বিবরণ আপনাদেরকে দিব লাগিব আইএফএসসি কোড ফ্রেন্ডসকল ব্যাংকর আইএফএসসি কোডটো আপনাদেরকে দিব ব্যাংক নেমটো দিব ব্যাংকর নামটো যি হয় আপনাদেরকে দিব লাগিব তারপর ব্যাংকর শাখার নাম বেংকৰ ব্ৰাঞ্চৰ নামটো আপোনালোকে ইয়াত দিব তাৰপিছত ফ্ৰেণ্ডসকল বেংক একাউণ্ট নাম্বাৰ দিব তাৰপিছত এনুৱেল ফেমিলি ইনকাম আপোনালোকৰ পৰিয়ালৰ বাৰ্ষিক আয় কিমান আপোনালোকে দিব লাগিব তাৰপিছত ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত চাওক ডকুমেণ্ট টু বি এটাচ সংযুক্ত কৰিবলগীয়া নথি পত্ৰ তো ফ্ৰেণ্ডসকল আপোনালোকে লগতে ফ্ৰেণ্ডসকল কি কি ডকুমেণ্ট আপোনালোকে দিব লাগিব ইয়াত আপোনালোকে চাওক বেংক পাছবুক প্ৰথম পৃষ্ঠা আপোনালোকে এটাচ কৰি লগতে আপোনালোকে দিব লাগিব ইয়াত আপোনালোকে ইয়েছৰ টিক লগাব আপোনালোকে যিহেতু দিব তাৰপিছত ফ্ৰেণ্ডসকল প্ৰাধান্যতাক সমৰ্থন কৰা নথিপত্ৰ সংযুক্ত যদি ফ্ৰেণ্ডসকল আপোনালোকৰ ৰেচন কাৰ্ড আছে আপোনালোকে ফ্ৰেণ্ডসকল দিব পাৰে আপোনালোকে ইয়েছৰ টিক লগাব তাৰপিছত এনি আদাৰ ডকুমেণ্ট এটাচ আন কোনো নথিপত্ৰ যদি ফ্ৰেণ্ডসকল আপোনালোকে ধৰি লওক আপোনালোকে ভোটাৰ আই ডি পেন কাৰ্ড আধাৰ কাৰ্ড ফ্ৰেণ্ডসকল আপোনালোকে দিব পাৰে চ' আপোনালোকে ইয়েছৰ টিক লগাব তো ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত দেখিবলৈ পাইছে ডিক্লেয়াৰেশ্যন ঘোষণা আপোনালোকে দেখিবলৈ পাইছে নাম্বাৰ ওৱানত আপোনালোকে চাওক উপৰোক্ত তথ্যসমূহ মোৰ জ্ঞানত সত্য আৰু মোৰ আবেদন যিকোনো কাৰণবশতঃ বাতিল কৰা হ'ব পাৰে বা মোৰ ওপৰত যিকোনো ব্যৱস্থা গ্ৰহণ কৰা যাব পাৰে তো ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত নাম্বাৰ ওৱানত টিক লগাব টু টিক লগাই দিব তাৰপিছত ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত ছিগনেচাৰ আপোনালোকৰ হস্তাক্ষৰ আপোনালোকে দিব লাগিব আপোনালোকৰ চহীটো ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত দি দিব তারপর ফ্রেন্ডসকল আপনাদের ইয়াত চাওক ফর অফিস ইউজ কার্যালয় ব্যবহারের ভাবে সো ফ্রেন্ডসকল এখানে আপনাদের ফিল আপ করব না লাগে এখানে ফ্রেন্ডসকল অফিসত ফিল আপ করা হব অফিসের কারণে ফ্রেন্ডসকল কার্যালয়ের কারণে দিয়া হয়েছে আর ফ্রেন্ডসকল এই ফর্মটোর লিঙ্ক মই ফ্রেন্ডসকল আপনাদের ডেসক্রিপশনত প্রোভাইড করে দিম ফ্রেন্ডসকল আপনাদের ডেসক্রিপশনের পর এই ফর্মখন আপনাদের ডাউনলোড করব পারে বা ফ্রেন্ডসকল আপনাদের আপনাদের পঞ্চায়েতের পর ফ্রেন্ডসকল এই ফর্মখন আপনাদের আনিব পারে তারপর ফ্রেন্ডসকল আপনাদের ইয়াত চাওক অনুগ্রহ করে এই আবেদন পত্রখনি ছপা করে উলিয়াই নগর স্থানীয় সংস্থা বা ফ্রেন্ডসকল গাঁও পঞ্চায়েতের কার্যালয়ত আপনাদের দাখিল করব লাগিব সো ফ্রেন্ডসকল আপনাদের মই যেনেকৈ দেখাই দিছো স্টেপ বাই স্টেপ ফ্রেন্ডসকল আপনাদের এই ফর্মখন ফিল আপ করে লগতে ফ্রেন্ডসকল আপনাদের ডকুমেন্ট আপনাদের দিব লাগিব ব্যাংক পাসবুক বা ফ্রেন্ডসকল যদি আপনাদের রেশন কার্ড আছে দিব পারে বা ফ্রেন্ডসকল আপনাদের লগতে ভোটার আইডি আপনাদের দি ফ্রেন্ডসকল আপনাদের পঞ্চায়েতত নি ফ্রেন্ডসকল আপনাদের জমা দি আহিব সো ফ্রেন্ডসকল আজির ভিডিওটিতে আপনাদের কারণে এই ইনফরমেশন লই আইছিলু আশা করছো ফ্রেন্ডসকল আজির ইনফরমেশনটা আপনাদের নিশ্চয় ভাল লাগিছে যদি ফ্রেন্ডসকল আজির ইনফরমেশনটা আপনাদের ভাল লাগিছে তেনহলে ফ্রেন্ডসকল ভিডিওটিত একটা লাইক করিব আর ফ্রেন্ডসকল ভিডিওটি চাই আপনাদের কেনে পালে নিশ্চয় কমেন্ট করে কমেন্ট বক্সত জানাবলৈ নাপাহৰিব আর ফ্রেন্ডসকল যদি আপনাদের এতিয়ালৈকে আইজেড টেকনিক্যাল নামের ইউটিউব চ্যানেলটি আপনাদের সাবস্ক্রাইব করা নাই তেনহলে ফ্রেন্ডসকল সাবস্ক্রাইব করে লব আর কাষতে থাকা বেল আইকনটি প্রেস করে লব যাতে ফ্রেন্ডসকল মই যেতিয়া ইউটিউব চ্যানেলত নতুন নতুন আপডেটেড ভিডিও আপনাদের কারণে লই আহো আপনাদের ভিডিওবিলাক সাবলৈ পায় বা ফ্রেন্ডসকল আপনাদের ওসর নোটিফিকেশন যায় সো ফ্রেন্ডসকল আপনাদের চ্যানেলটি সাবস্ক্রাইব করে লব তো ফ্রেন্ডসকল আজিলৈ আহিছো নমস্কার জয় অসম বাই বাই টেক কেয়ার গাইজ